এই কথা মই একেবাৰে নাজানো দুলু আহমেদ কোন হয় সেইটো মই ভালকৈ নাজানো আৰু নিৰ্বাচনৰ সময়ত এনেকুৱা সঁচা মিছা বহুত মানে ধৰণৰ ৰাজনৈতিক অভিযোগ আনে আৰু যেতিয়া দিছিলে তেতিয়াই হয়তো সেইটো অভিযোগ দিব লাগিছিলে প্ৰমাণ আছে যেতিয়া ক'ৰ্টত কেছ দিব লাগিছিলে দিব লাগিছিলে আৰু এইবোৰ কথাত মই ভাবোঁ যে কোনো মন্তব্য দিয়াৰ প্ৰয়োজন নাই দাদা এতিয়া হিমন্ত বিশ্ব শৰ্মাই এটা কথা কৈছে যে কংগ্ৰেছৰ যিসকল পাৰ্টী তেখেতেই প্ৰক্ষেপ কৰিছে কি ক'ব আচলতে চাওক আচলতে বিজেপি দল গণতন্ত্ৰত বিশ্বাস নকৰে এটা প্ৰকৃত গণতন্ত্ৰ হ'বলৈ হ'লে যেনেকুৱা এটা শক্তিশালী শাসকীয় দলৰ প্ৰয়োজন ঠিক তেনেধৰণে ৰাইজৰ হৈ মাত মাতিবৰ কাৰণে এটা শক্তিশালী বিৰোধী দলৰো প্ৰয়োজন বিৰোধী দলৰ অবিহনে গণতন্ত্ৰ জীয়াই নাথাকে সেই ডিক্টেটৰশ্বিপ হয় তো সেই কথাটোৱে ৰাইজে নিশ্চয় উপলব্ধি কৰিব শোণিতপুৰৰ যি লোকসভা আপোনালোকৰ প্ৰেমলাল গুঞ্জু তেখেতৰ প্ৰচাৰ আজি আপুনি চলাই আছে কি ভাবে কিমানমান ভোটৰ ব্যৱধানত জয়ী হ'ব বা চাহ বাগিচা অঞ্চলৰ ভোট এইবাৰ কংগ্ৰেছে পাবলৈ সক্ষম হ'বনে নিশ্চয় পাব কিমান পাব মই নাজানো কিন্তু প্ৰেমলাল গঞ্জু হ'ল একেবাৰে সাধাৰণ শ্ৰমিক পৰিয়ালৰ পৰা অহা তেওঁ আৰ্থিকভাৱেও শক্তিশালী নহয় কিন্তু যিটো সময়ত মাহৰ ভিতৰতে ৰাজনৈতিক নেতাসকলে দুই তিনিটা দল পৰিৱৰ্তন কৰিছে সেই সময়ত প্ৰেমলাল ব গঞ্জুৱে যোৱা বিছ বছৰে একান্তভাৱে ভাৰতীয় জাতীয় কংগ্ৰেছক সেৱা কৰি আহিছে তেনেকুৱা এজন নিষ্ঠাবান কৰ্মীক কংগ্ৰেছ দলে মনোনীত কৰিছে আৰু মই ভাবোঁ যে শোণিতপুৰৰ সজাগ জনতাই তেওঁক আশীৰ্বাদ দিব এই কথা মই একেবাৰে নাজানো দুলু আহমেদ কোন হয় সেইটো মই ভালকৈ নাজানো আৰু নিৰ্বাচনৰ সময়ত এনেকুৱা সঁচা মিছা বহুত মানে ধৰণৰ ৰাজনৈতিক অভিযোগ আনে আৰু যেতিয়া দিছিলে তেতিয়াই হয়তো সেইটো অভিযোগ দিব লাগিছিলে প্ৰমাণ আছে যেতিয়া ক'ৰ্টত কেছ দিব লাগিছিলে দিব লাগিছিলে আৰু এইবোৰ কথাত মই ভাবোঁ যে কোনো মন্তব্য দিয়াৰ প্ৰয়োজন নাই দাদা এতিয়া হিমন্ত বিশ্ব শৰ্মাই এটা কথা কৈছে যে কংগ্ৰেছৰ যিসকল পাৰ্টী তেখেতেই প্ৰক্ষেপ কৰিছে কি ক'ব আচলতে চাওক আচলতে বিজেপি দল গণতন্ত্ৰত বিশ্বাস নকৰে এটা প্ৰকৃত গণতন্ত্ৰ হ'বলৈ হ'লে যেনেকুৱা এটা শক্তিশালী শাসকীয় দলৰ প্ৰয়োজন ঠিক তেনেধৰণে ৰাইজৰ হৈ মাত মাতিবৰ কাৰণে এটা শক্তিশালী বিৰোধী দলৰো প্ৰয়োজন বিৰোধী দলৰ অবিহনে গণতন্ত্ৰ জীয়াই নাথাকে সেই ডিক্টেটৰশ্বিপ হয় তো সেই কথাটোৱে ৰাইজে নিশ্চয় উপলব্ধি কৰিব শোণিতপুৰৰ যি লোকসভা আপোনালোকৰ প্ৰেমলাল গুঞ্জু তেখেতৰ প্ৰচাৰ আজি আপুনি চলাই আছে কি ভাবে কিমানমান ভোটৰ ব্যৱধানত জয়ী হ'ব বা চাহ বাগিচা অঞ্চলৰ ভোট এইবাৰ কংগ্ৰেছে পাবলৈ সক্ষম হ'বনে নিশ্চয় পাব কিমান পাব মই নাজানো কিন্তু প্ৰেমলাল গঞ্জু হ'ল একেবাৰে সাধাৰণ শ্ৰমিক পৰিয়ালৰ পৰা অহা তেওঁ আৰ্থিকভাৱেও শক্তিশালী নহয় কিন্তু যিটো সময়ত মাহৰ ভিতৰতে ৰাজনৈতিক নেতাসকলে দুই তিনিটা দল পৰিৱৰ্তন কৰিছে সেই সময়ত প্ৰেমলাল ব গঞ্জুৱে যোৱা বিছ বছৰে একান্তভাৱে ভাৰতীয় জাতীয় কংগ্ৰেছক সেৱা কৰি আহিছে তেনেকুৱা এজন নিষ্ঠাবান কৰ্মীক কংগ্ৰেছ দলে মনোনীত কৰিছে আৰু মই ভাবোঁ যে শোণিতপুৰৰ সজাগ জনতাই তেওঁক আশীৰ্বাদ দিব